হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অইল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা দুলিয়াজানত কিছু জি এন এম নাৰ্ছৰ পদ খালী হৈছে আৰু ইয়াৰ বাবে অসমৰ কেইখনমান ডিষ্ট্ৰিক্টৰ ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। যদিহে আপুনি এপ্লাই কৰিব বিচাৰে, ভিডিঅ'টো ভালদৰে চাব। মই পষ্টটোৰ ৰিলেটিভ সকলোখিনি ডিটেইল দিম যে ইয়াত কিমান পদ আছে বা কোনে এপ্লাই কৰিব পাৰিব বা এজ লিমিট কিমান, কোৱালিফিকেশ্যন কিমান লাগে, সকলোখিনি ডিটেইল দিম এইটো ভিডিঅ'তে। তাৰ আগতে যদি আমাৰ চেনেলটো প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তাৰ ন'টিফিকেশ্যনবোৰ তেতিয়াই পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, মই সকলোখিনি ডিটেইল দিয়াৰ আগতে কিছুমান কথা আপোনালোকক ক'ব চেষ্টা কৰিম যে যিটো জি এন এম নাৰ্ছ হয়, আমি যেনে কোনোবা এখন হস্পিটেল বা নাৰ্ছিঙলৈ যেতিয়া যাওঁ তাত যিবোৰ নাৰ্ছ দেখা পাওঁ তাতে দুটা কোৱালিটিৰ নাৰ্ছ থাকে, এটা হৈছে জি এন এম নাৰ্ছ আৰু এটা হৈছে এ এন এম নাৰ্ছ। সেই জি এন এম বা এ এন এম নাৰ্ছৰ পদ যিবোৰ ওলায় সেইবোৰ পদবোৰৰ বাবে আপোনালোকে আবেদন এনেকৈ জেনেৰেল যিবোৰ কেণ্ডিডেট তেওঁলোকে কৰিব নোৱাৰে। মানে সেই জি এন এম নাৰ্ছ হওক বা এ এন এম নাৰ্ছত যেতিয়া আপুনি এপ্লাই কৰিব, যেতিয়া পদ ওলাব যিকোনো এখন নাৰ্ছিং বা যিকোনো এখন হস্পিটেলত যেতিয়া পদ ওলাব, সেই পদৰ বাবে আপোনালোকে এপ্লাই কৰিবলৈ হ'লে নাৰ্ছিঙৰ কোৰ্ছ কৰা হ'ব লাগিব। মানে আপোনাৰ হাতত জি এন এম নাৰ্ছিং কোৰ্ছ বা এ এন এম নাৰ্ছিঙৰ কোৰ্ছ কৰা চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়াহে আপুনি সেইটোত এপ্লাই কৰিব পাৰে। আৰু সেই যিটো কোৰ্ছটো আপোনালোকে প্ৰাইভেটো কৰিব পাৰে বা গভৰ্ণমেণ্টো কৰিব পাৰে। বৰ্তমান যিটো এই অইল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা যিবোৰ পদ মুকলি হৈছে এইটো গভৰ্ণমেণ্ট হৈছে, এইটো খুব কম খৰচত আপোনালোকে এই কোৰ্ছটো কৰিব পাৰিব। যদি আপুনি প্ৰাইভেটত যায় তেনেহ'লে বহুখিনি টকা আপোনালোকৰ প্ৰয়োজন হয়। এই যিটো পদবোৰ মুকলি হৈছে এইটো এটা ছিট এটা কোৰ্ছৰ কাৰণে। এই কোৰ্ছটো যদি আপোনালোকে কৰে, ইয়াৰ যিখন চাৰ্টিফিকেট পাব, তেতিয়াহে আপুনি যিকোনো এখন চিভিল বা হস্পিটেলত গৈ নাৰ্ছৰ বাবে আবেদন কৰিব পাৰিব, ঠিক আছে। আৰু যিটো জি এন এম নাৰ্ছ হয়, সেই জি এন এম মানে জি এন এমৰ ফুল ফৰ্ম হৈছে জেনেৰেল নাৰ্ছিং মিডৱাইফ, ঠিক আছে। যদি এইটো যিটো জি এন এম হয়, জি এন এমৰ নাৰ্ছিঙৰ এ এন এম নাৰ্ছিঙতকৈ জি এন এমৰ কিছু পইচা দৰমহা বেছি হয়, ঠিক আছে। যদি আপুনি এই কোৰ্ছটো কৰিব বিচাৰে ভিডিঅ'টো ভালদৰে চাওক। এতিয়া মানে বৰ্তমান কি হৈছে, এই মানে পদকেইটাৰ বাবে আপোনালোকে এডমিশ্যন ল'ব লাগিব, কোৰ্ছটো কৰিব লাগিব। তিনি বছৰ কোৰ্ছটো হয়, তিনি বছৰ কোৰ্ছটো কৰাৰ পিছত আপোনালোকে যিখন চাৰ্টিফিকেট পাব, চাৰ্টিফিকেটখন পোৱাৰ পিছতহে আপোনালোকে যিকোনো এখন গভৰ্ণমেণ্ট চিভিলত বা হস্পিটেলত গৈ আপুনি মানে তাত গৈ নাৰ্ছত যোগদান কৰিব পাৰিব, ঠিক আছে। চ' এতিয়া কৈছোঁ যে ইয়াৰ যিটো অৰ্গেনাইজেশ্যন স্নেপ যোনে এই কোৰ্ছটো কৰাব এইটো হৈছে অইল ইণ্ডিয়া লিমিটেড, ঠিক আছে। লাষ্ট ডেট হৈছে 12 ছেপ্টেম্বৰ 2022ৰ আগত আপুনি এই পষ্টত এপ্লাই কৰিব লাগিব। টোটেল ছিট আছে 30টা। এইটো যিহেতু গভৰ্ণমেণ্ট হয়, গভৰ্ণমেণ্টে এটা নিৰ্দিষ্ট ছিট থাকে যে ইমানটা ল'ৰা ছোৱালী ইমানজনী ছোৱালীকে আমি এইটো কোৰ্ছ কৰাম, ঠিক আছে। ঠিক তেনেকৈ এই তেওঁলোকে 30জনী ছোৱালীক এইটো কোৰ্ছ কৰাব বুলি কৈছে, ঠিক আছে। আৰু ইয়াৰ যিটো কোৰ্ছটোৰ নাম হৈছে জেনেৰেল নাৰ্ছিং মিডৱাইফ, মানে জি এন এমৰ পদ হয়, ঠিক আছে। ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব আৰু এপ্লাই লিংকবোৰ ভিডিঅ' তলৰ ডেছক্ৰিপশ্যনতে দিয়া থাকিব, ঠিক আছে। এতিয়া আমি কথা পাতিছোঁ যে ইয়াৰ যিটো ইনষ্টিটিউট নেম, মানে য'ত আপোনালোকৰ মানে এই কোৰ্ছটো হ'ব, এইটো হৈছে স্কুল অফ নাৰ্ছিং অইল ইণ্ডিয়া হস্পিটেল দুলিয়াজান। মানে দুলিয়াজানৰ যিখন অইল ইণ্ডিয়া হস্পিটেল তাত আপোনালোকৰ এই নাৰ্ছিঙৰ কোৰ্ছটো হ'ব। আৰু এই কোৰ্ছটোৰ নাম হৈছে জেনেৰেল নাৰ্ছিং মিডৱাইফ, মানে জি এন এমৰ কোৰ্ছ হয়। আৰু এই কোৰ্ছটো টোটেল 3 বছৰৰ বাবে হ'ব। আপোনালোকৰ এইটো যিটো একাডেমিক ছেশ্যন হয় 2022-23ৰ এইটো ছেশ্যন হয়, ঠিক আছে। টোটেল ছিট আছে 30টা। যদি আমি চাওঁ এইটো ৰিজাৰ্ভেশ্যনো আছে, 14টা পোষ্ট আছে আনৰিজাৰ্ভ কেটেগৰী। যেতিয়া জেনেৰেলি আনৰিজাৰ্ভ কেটেগৰীত পোষ্ট থাকে, সেই পোষ্টটো যিকোনো কেণ্ডিডেটে ল'ব পাৰে। আনৰিজাৰ্ভ কেটেগৰীত 14টা পোষ্ট আছে। OBC MOBCৰ আছে বাবে ৰিজাৰ্ভেশ্যন আছে 5টা। EWS কেণ্ডিডেটৰ বাবে 3টা পোষ্ট ৰিজাৰ্ভেশ্যন আছে। ST বাবে 5টা ৰিজাৰ্ভেশ্যন আছে। SC বাবে 2টা ৰিজাৰ্ভেশ্যন আছে। আৰু যিটো PWD OH কেণ্ডিডেট তেওঁলোকৰ বাবে এটা পোষ্ট ৰিজাৰ্ভেশ্যন আছে, ঠিক আছে। এটা হেল্পলাইন নম্বৰ দি দিম, তাত কল কৰি আপোনালোকে কিবা সুধিব বিচাৰে সুধিব পাৰিব, ঠিক আছে। চ' এতিয়া কৈছোঁ এই পোষ্টত এপ্লাই কৰিবলৈ হ'লে অনলি আনমেৰিড ফিমেল কেণ্ডিডেট, মানে আপুনি বিয়া নোহোৱা ছোৱালী হ'লেহে এই পোষ্টত এপ্লাই কৰিব পাৰিব, বাকীবোৰে ইয়াত এপ্লাই কৰিব নোৱাৰিব, ঠিক আছে। আৰু ইয়াতে কৈছে যে ডমিচাইল, মানে আপুনি ক'ৰ ছোৱালী এপ্লাই কৰিব পাৰিব, যিহেতু এই পোষ্টত গোটেই অসমৰ ছোৱালীয়ে হয়তো এপ্লাই কৰিব নোৱাৰিব পাৰে, যিহেতু ইয়াত কৈছে যে ডমিচাইল। ইয়াত কৈছে ফিমেল কেণ্ডিডেটছ ফৰ ডিষ্ট্ৰিক্ট অফ ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ, চৰাইদেউ, এই 4খন ডিষ্ট্ৰিক্টৰ অসমৰ ছোৱালীয়ে এপ্লাই কৰিব পাৰিব এই পোষ্টত। আকৌ শুনক, ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ, চৰাইদেউ যিবোৰ ছোৱালী হয় তেওঁলোকে এই পোষ্টত এপ্লাই কৰিব পাৰিব। লগতে যিটো চাংলাং ডিষ্ট্ৰিক্টছ অফ অৰুণাচল, অৰুণাচলৰ যিটো চাংলাং ডিষ্ট্ৰিক্ট হয় সেই ডিষ্ট্ৰিক্টৰ ছোৱালীও এই পোষ্টত এপ্লাই কৰিব পাৰিব, ঠিক আছে। আৰু এই পোষ্টত এপ্লাই কৰিবলৈ যিটো বয়সৰ সময়সীমা বিচাৰিছে, 17 বছৰৰ পৰা 25 বছৰ হ'লে হৈ যাব যদি আপুনি জেনেৰেল ছোৱালী হয়, মানে
যদি জেনেৰেল হয় তেনেহ'লে 17-25 বছৰ দিছে, যদি আপুনি এছ টি এছ চি হয় তেনেহ'লে 30লৈকে এপ্লাই কৰিব পাৰিব, অ' বি চি ছোৱালীয়ে 28লৈকে এপ্লাই কৰিব পাৰিব বা এম অ' বি চি ছোৱালীয়েও 28লৈকে এপ্লাই কৰিব পাৰিব। যদি আপুনি পি ডব্লিউ ডি কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে ইয়াতে আপোনালোকৰ 25-10+ হৈ যাব, 35 ইয়াৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। ঠিক আছে, এই পষ্টত এপ্লাই কৰিবলৈ যিটো কোৱালিফিকেশ্যন লাগে, শিক্ষাগত অৰ্হতা কিমান লাগে, এই পষ্টত এপ্লাই কৰিবলৈ 12 পাছ হ'ব লাগিব, মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, যিকোনো ষ্ট্ৰীমৰ হলে হৈ যাব, আৰ্ট চায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমত পঢ়া হ'লে এই পষ্টত এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াতে কৈছে যিটো ইংলিছ ছাবজেক্ট, সেই ইংলিছ ছাবজেক্টত হাই ছেকেণ্ডেৰীত আপুনি 40% মাৰ্ক পাব লাগিব যদি আপুনি জেনেৰেল কেণ্ডিডেট হয়। যদিহে আপুনি এছ টি এছ চি অ' বি চি এম অ' বি চি পি ডব্লিউ ডি কেণ্ডিডেট হয় তেন্তেহ'লে আপোনাৰ যদি 35% আছে ইংলিছত তেন্তেহ'লেও এই পষ্টত এপ্লাই কৰিব পাৰিব। ঠিক আছে, আৰু ইয়াত কোৱা হৈছে এই পষ্টত এপ্লাই কৰিবলৈ আপুনি ফিজিকেলি মেণ্টেলি ফিট ছোৱালী হ'ব লাগিব, তেতিয়াহে এই পষ্টত আপুনি এপ্লাই কৰিব পাৰিব। ইয়াতে কিছু ছিলেকশ্যন প্ৰচিডিউৰ আপোনালোকক লিখি দিছোঁ, যিহেতু আপোনালোকৰ যিটো এক্সাম হ'ব এইটো ওএমআৰ বেছ হ'ব, মানে এম চি কিউ হ'ব, মানে মাল্টিপুল চইচ কুৱেশ্যন, এটা প্ৰশ্ন চাৰিটা অপশ্যন এনেকৈ যিটো আহে সেনেকুৱা এম চি কিউ বেছ আপোনালোকৰ কুৱেশ্যন হ'ব। আৰু এইটোত আপুনি পাছ কৰিবলৈ হ'লে, আপুনি ইয়াতে কৈছে যে পাছ কৰিবলৈ হ'লে 40% 40% আপোনালোকে পাব লাগিব যদিহে জেনেৰেল হয়, যদি এছ টি এছ চি হয় তেওঁলোকৰ বাবে অকণ কম হ'লে হৈ যাব বুলি কৈছে। ঠিক আছে, আৰু ইয়াতে কৈছে 100 আপোনালোকৰ মাল্টিপুল চইচ কুৱেশ্যন আহিব আৰু সময় দিব আপোনালোকৰ 2 ঘণ্টা সময় দিয়া হ'ব বুলি কৈছে। আৰু ইয়াত যিবোৰ ছাবজেক্টবোৰ আহিব, জেনেৰেল নলেজ, জেনেৰেল এৱাৰনেছ আৰু ছ'চিয়েল ছায়েন্সৰ আপোনালোকৰ 25টা কুৱেশ্যন আহিব, আৰু জেনেৰেল ইংলিছৰ 25টা কুৱেশ্যন আহিব, আৰু মেথেমেটিক্সৰ 25টা কুৱেশ্যন এণ্ড জেনেৰেল ছায়েন্সৰ 25টা কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব। ঠিক আছে, চ' ইয়াত এপ্লাই কৰিবলৈ হ'লে যিটো এপ্লাই ষ্টাৰ্ট হ'ব এইটো 29 আগষ্টৰ পৰা এপ্লাই ষ্টাৰ্ট হ'ব, লাষ্ট ডেট হ'ব 12 ছেপ্টেম্বৰ 2022। আৰু ইয়াৰ যিটো এডমিট কাৰ্ড আহিব এণ্ট্ৰেঞ্চৰ বাবে 20 ছেপ্টেম্বৰ পৰা ডাউনলোড কৰিব পাৰিব, 24 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকে এণ্ট্ৰেঞ্চৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। এণ্ট্ৰেঞ্চ হ'ব 25 ছেপ্টেম্বৰত এণ্ট্ৰেঞ্চ হ'ব, আৰু এণ্ট্ৰেঞ্চৰ যিটো ৰিজাল্ট দিব সেইটো হ'ব 14 অক্টোবৰত দিব, আৰু ইয়াৰ যিটো ডকুমেণ্ট ভেৰিফিকেশ্যন বা কাউন্সেলিং যিটো হ'ব সেইটো হ'ব আপোনালোকৰ 21 অক্টোবৰ 2022। এপ্লাই লিংক, এডভাৰটাইজমেণ্ট সকলোবোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া আছে, তাত ক্লিক কৰি নিজে এবাৰ চাই লওক। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিব, কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকক লাগ ভাম তাৰ নটিফিকেশ্যনবোৰ তেতিয়া পাব যদি চেনেলটো ছাবস্ক্রাইব কৰি বেলেগনটো প্ৰেছ কৰি ৰাখে। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।